চক লাগা হাত লাগা কোনিয়ে একে মচি হৌ আমাৰ ফেক ষ্টিক ছাৰ হে গতিকে তহঁত অলপমান ভাল হ ৰে ভাই ভাল হ গাইজ মানুহ যি কয় বটলটো থৈ লওঁ এইটো আগতে अबे जल्दी बोल कल सुबह पनवेल निकलना है কি কৈছিলো মই গাইজ মানুহ যি কয় যি কুকুৰৰ নেচ ভাজে তাক ঘিউৰি যদি 100 বছৰলৈকে মালিচ কৰা সেই কোনো চিধা কৰিব নোৱাৰে লাগা হ'লে কুকুৰ মৰি যাব নেঙু চিধা নহয় ঠিক একেদৰে এই ৰিয়েলিষ্টিক না ফেক ষ্টিক আপোনালোকে যিমান যি কয় ই কোনো চিধা নহয় লাগা হ'লে সি পাগলা হৈ যাব মানে কমেণ্ট চাইছে সি লাগা হ'লে পাগলা হৈ যাব কিন্তু কোনো দিনে সি চিধা নহয় গাইজ কথাটো হ'ল এনে ধৰণৰ ৰিয়েলিষ্টিক না ফেক ষ্টিক ই বেলেগক কয় কি তহঁত ভাল কিন্তু গোটেই অসমৰ মানুহে তাক কমেণ্ট কৰি কয় তই ভাল এতিয়া গাইজ আপোনালোকে চাওক অসমখন তাৰ কাৰণে বেলেগ হ'ব লাগিল মানে পুলিচে যায় চুৰ হ'ব লাগিল চুৰে পুলিচ হ'ব লাগিল তোক বাছা কেতিয়াবা খং উঠলি ডাইৰেক্ট বাথৰুমত মুতি আহি ঘৰত ঘুমাই থাকি কি ক'লো গাইজ মই গাইজ এইগিলা বাদ দি মানে কিবা এটা খং উঠছি আৰু তাৰ ওপৰত মানে যি টি কোৱা গৈছি মই যেনেকুৱা অৰিজিনেল দেখাত চাগে অলপ বেছি হেণ্ডচামেই হ'ম মই তই হেণ্ডচাম তোৰ চকু গাঁতাত সোমাই গেছি তোৰ দেহাত নাই এক পদ তেজ তই হেণ্ডচাম তোৰ গালখান নাচাগে সত্ৰা বচি কি হ'ব ভাই তোক এটা কথা কওঁ বুঢ়ে হালে এটা হাল মাৰিবৰ কাৰণে ভাল তাক যদি সোণা গহনা পিন্ধি হ'লে যদি ৰাস্তাত চাচি থৈ দিয়ে তথাপি মাল কোপটো পৰবয়ে গাইজ হয় না নহয় ভাল দামী কেমেৰা দি আইফোন চাইফোন দি ভিডিঅ' বনাই DSLR দি ভিডিঅ' বনাই মই বিশ্বাস কৰক একো মই দামী ফোনে দি ভিডিঅ' নবনাম ভাই কি হ'ল সঁচা কথা হ'লে বললে দুদিনমান আগত তোক ভিডিঅ' বনাই হ'লে লেবেল দিছিলি স্পৰ্টিং 10 লাখ টকাৰ কাজু বাদাম ষ্টিলৰ প্লেটত খাইছোঁ একদম 2.5 লাখ টকা মানুহ আছিল না 2.5 লাখ টকাৰ গ্ৰীণ টি না পিংক টি খাইছি নহয় 20 লাখ টকা মানুহৰ সেইটো খালি এতিয়া কি হ'ল অখাতটো নহয় গেল না ভাই মই কৈছোৱে দেখো যি বুঢ়ে হালে তাক হাল মাৰাৰ কাৰণে যথেষ্ট হাল মাৰা শেষ হ'ল টপ দাদা দি বুঢ়া হালটো মাৰি ল'লা তাৰপিছত এতিয়া কি হ'ল আইফোন ল'ব অকাত নাই এনে দেখো বৰ অকাতকৈ দেখিছিলি আমাৰ আৰু কি গাই যি আছে সেইটোৱে এখন থাৰ চৰি গাই ই ৰিক্সা থাৰ বুলি কোৱা যায় এখন চলা 200-100 পৰা সেইটোৱে যথেষ্ট এই চলা আমি 150 টকা দি ফেঞ্চিৰ পৰা আনিছোঁ মিছা কথা ক'ব লাগে না 150 গাইছ এইবাৰ ফেক ষ্টিক হাতৰ এইগিলা ভিডিঅ'ৰ কথা অকাতৰ কথা বাদ দি গাইছ এইবাৰ মই লৈ ৰিয়েল অকাত কি গাইছ আপোনালোকে চাব খংটো কমাই দিলোঁ গাইছ আজিৰ কাৰণে হাতী আৰু জয় হিন্দ জয় অসম